নিশা সংঘটিত হয় এক চাঞ্চল্যকৰ ঘটনা। আৰু আমি জনাইছো নলবাৰীত খাদ্যত বিষক্ৰিয়াৰ ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাৰ পিছতে চাঞ্চল্য বিৰাজ কৰিছে আৰু পূজাৰ প্ৰসাদ খাই অসুস্থ হৈ পৰিছে 20গৰাকীকৈ লোক। আৰু সংকটজনক অৱস্থাত নলবাৰী অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আটাইকেইগৰাকীকে। আৰু আমি জনাইছো এই সময়ত দৃশ্যাংশ দেখুৱাইছো আৰু এনেধৰণে খাদ্যত বিষক্ৰিয়া হৈ অসুস্থ হৈ পৰিল 20গৰাকীকৈ লোক আৰু নলবাৰীৰ সত্যনাৰায়ণ পূজাৰ প্ৰসাদ খাই অসুস্থ হৈ পৰে এই লোককেইগৰাকী। আৰু নলবাৰী চহৰৰ পৰা কিছু নীলকৰ তিলানা গাঁৱত সংঘটিত হৈছে এই ঘটনা। আনহাতে গাঁওখনৰ এলেংগিদল চুবুৰীৰ নিবাসী দিনেশ বৰুৱাৰ ঘৰ সত্যনাৰায়ণ পূজাৰ প্ৰসাদ আৰু পিঠাগুড়ি খোৱাৰ পাছতেই বিষক্ৰিয়াত আক্ৰান্ত হয় শিশু মহিলাসহ বহুকেইজন লোক আৰু একেটা পৰিয়ালৰে আক্ৰান্ত হ'বলগীয়া হৈছে প্ৰায় 5জনকৈ লোক। আৰু ইয়াৰ পাছতেই অসুস্থ আটাইকেইগৰাকীকে ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। আমি নিশাৰ দৃশ্যাংশ দেখুৱাইছোঁ মৰ্ণিং এক্সপ্ৰেছৰ দৰ্শকসকলক আৰু এনেধৰণে হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় নলবাৰীত। আৰু সত্যনাৰায়ণ পূজাৰ প্ৰসাদ খোৱাৰ পাছতে অসুস্থ হৈ পৰে প্ৰায় 20গৰাকীকৈ লোক। এনেই বহুতৰে হৈ আছে, প্ৰাইভেট চিকিৎসা কৰি আছে, কিন্তু আমি যে নোৱাৰ এখানে ইয়াতে আহিছোঁ। কিমান মানুহ আছে? ইয়াতে 13জন মানে, 13-14জন মানুহ। তাৰপিছত আৰু তাৰ পৰা দি পঠাইছিল যি বেলেগ জেগাত, তাৰেও 4জন আছে ইয়াতে।